Hey guys, কি খবৰ সকলোৰে নিশ্চয় সকলো ভালেই আছে মই কি আৰু সকলোকে পুনৰবাৰ মোৰ ফালৰ পৰা বহুত মৰম যাচি মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মাতটো শুনি গম পাইছে অলপ চৰ্দি লাগি আছে বাকি বহুত দিন ভিডিঅ' দিয়া নাই কাৰণটো হৈছে মোৰ মাৰ গাটো বৰটা ঠিক নহয় গতিকে মাৰ তেনেকুৱা হৈ থাকিলে মোৰ অকনো ভিডিঅ' বনাই ভাল নালাগে এই আগৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলো বাকি একদিন ইমানো গৰম পৰিছে না আজি বতৰটো খুব বেছি ধুনীয়া একদম চিপচিপকে বৰষুণ পৰি আছে ইমান ভাল লাগিছে সেইকাৰণে ভাবিলো আজি ভিডিঅ'টা ষ্টাৰ্ট কৰো দেখাব ৰ'ব আপোনালোকক পৰিৱেশটো বাকি মোৰ লগত আছে দেখা মানুহ উঠা আকৌ গুড মৰ্ণিং কোৱা বাই বাই ন গুড মৰ্ণিং কোৱা সকলোকে এতিয়া ভেন্দি মাছৰ বেপাৰী এজন আহিছে তেখেতে কি মাছ আনিছে চামচোন বলক ল'ম মানে মাছ দুটামান সৰু সৰু মাছ আহিছে কোনে এনেকুৱা মাছ খাই জনাবচোন মোৰ কিন্তু বহুত প্ৰিয় এই মাছটো সেইকাৰণে ল'লোঁ আৰু আধা কেজি এয়া বতৰটো চকচোন মানে অলপ জেগাতে বৰষুণ দি আছিলে এতিয়া বৰষুণ এৰিলে বাৰু মানে কিবা চাচা লাগি আছে কিন্তু ভাল লাগিছে আৰু আজি যিহেতু দেওবাৰ সেইকাৰণে পাপাৰ লগত আহিলোঁ বজাৰলৈ পাপাই বজাৰ কৰি আছে মই ফাৰ্মাচীতে বহি আছোঁ আৰু কিনো আৰু টিকলো ঘূৰি ফুৰিম আৰু ঘৰো পালোহি পাৰ্চেল এটা অৰ্ডাৰ দিছিলোঁ সেইটোও পালেহি গতিকে কি অৰ্ডাৰ দিছিলোঁ দেখামগৈ বলক A few moments later. Guys, এতিয়া সময় হ'ল 7:30 আৰু মই বনাবলৈ যাবলৈ ওলাইছোঁ ভাত মানে আজি মাংস আছে ভাবিছোঁ মাংস অকণ বনামগে আপোনালোককো দেখুৱাও কিন্তু তাৰ আগত চকচোন মোৰ দেহা মানুহটো আজি বহুত জ্বৰ মানে সেই ব্লেংকেট লৈহে শুইছে যাব দেই চব ইমান গৰমতো জান পানী অকণ খাবা নি ভাত অকণ খাবা নি হা মই মাংস বনাম অকণমান খাবা নে তোমালোকে বনামিছো ন মাংস অকণ বনাম খাবানে মাংস খালে বেমাৰ বেছিকৈ হ'ব নে কি খাবানো তেতিয়াহ'লে কোৱাচোন মাছ খাবা মাছ খালে জ্বৰ বেছিহে হ'ব জান মাংস খোৱা আকৌ নোখোৱা গৰম পানী অকণ খাবা নি কপালত কাপোৰ এখন আনি পেলাই দি দিওঁ নে নালাগে তাক অথনিৰ পৰা কাপোৰ এখন দিয়ে থৈছোঁ কিন্তু নলয় সি কান্দিছে চিঞৰ বাখৰ কৰিছে শুই থকা দেই জান গুড নাইট গুড নাইট গুড নাইট শুই থকা আৰু এটা কথা ক'বলৈ আছিলে আপোনালোকক মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মোৰ মাৰ বহুত গা বেয়া এনেকৈ এইবিধ কৈছিলোঁ আৰু যদিহে চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংক আছে গৈ পেলাই চাই আহিবগৈ আৰু সেই মানে ভিডিঅ'টোত আপোনালোকে ইমানেই মোক মানে ইনষ্টা ফেচবুক হোৱাটছআপ মানে যিবোৰ চিনাকি বা ইউটিউবতো আপোনালোকে ইমান ধুনীয়া কমেণ্ট কৰিছে ইমান মানে কি আৰু পৰামৰ্শ দিছে যে মাক এইটো কৰিবলৈ ক'বা এইটো খাবলৈ ক'বা এইটো খাবলৈ শাক দিবা এইটো কৰিবলৈ শাক দিবা বা এইটো খাবলৈ ক'বা মানে সঁচাকৈ বহুত বেছি ভাল লাগিছে আপোনালোকলৈ বহুত মানে মনৰ পৰা বহুত ডাঙৰ হৈছে থেংক ইউ সদায় এনেকৈ লগতে থাকিব আৰু আশীৰ্বাদ কৰিব মোৰ মাজনী যাতে সোনকালে ভাল হৈ যায় বহুত মানে চেষ্টা কৰি আছোঁ আৰু মানে একদম আগৰ নিচিনাকৈ সুস্থ সবল হ'বলৈ দুই সেয়াই বলক এতিয়া খানা বনাওঁগৈ মাংসখিনি বনাবৰ বাবে আমি প্ৰথমতে অলপ দৈ ল'ম ঘৰৰ দৈ একদম ফ্ৰেছ দৈ তাৰপিছতে আমি ল'ম আদা নহৰু পেষ্ট মই খুন্দি থৈছিলোঁ তাৰপিছতে ইয়াতে দিম অলপ মিট মছলা মই দুটা মছলা ইউজ কৰিম মিট মছলা আৰু গৰম মছলা ইয়াৰ ওপৰতে অলপ তেল দি দিম আৰু তাৰ ওপৰতে অলপ চেনি দি পেলাই গোটেইখিনি ভালদৰে সানি ল'ম তো এইখিনি ভালকৈ মিক্স কৰি হোৱাৰ পিছত ইয়াতে আমি চিকেনখিনি দি দিম আৰু গোটেইখিনি ভালদৰে সানি ল'ম কেৰাহী পাতি দিলোঁ তেল গৰম হৈ গ'ল ইয়াতে আমি দি দিম অলপ পাঁচফোৰণ আপোনালোকে চিকেনত পাঁচফোৰণ দি পেলাই খাইনে জনাবচোন মই কেতিয়াবা দিওঁ মানে কিবা এটা ভাল লাগে আৰু বাকী ইয়াৰ ওপৰতে দি দিলোঁ 3টা পকা জলকীয়া আৰু 2টা তেজপাত 2টা পিঁয়াজ কাটি লৈছিলোঁ ইয়াৰে অলপ পিঁয়াজ মই দি দিম বাকীখিনি মই চিকেনৰ লগতে দি দিম আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'ম
ৰঙচুৱা হোৱালৈকে আৰু এইখিনি দেখিছে কালাৰটো উঠিছে বহুত ধুনীয়াকৈ ইয়াতে আমি যিখিনি মেৰিনেট কৰি থৈছিলোঁ চিকেনখিনি সেই চিকেনখিনি দি দিম তো আমাৰ মাংসখিনি একদম ধুনীয়াকৈ ফ্ৰাই হৈ আছে ইয়াৰ ওপৰতে আমি 2টা বিলাহী কাটি পেলাই দি দিম আৰু লগতে আলু কাটিছিলোঁ 4টা 5টা মানে কাটিছিলোঁ আৰু কেইটামান সেইকেইটা দি দিলোঁ মনত নাই পাহৰি থাকিলোঁ কেইটা কাটিছিলোঁ তাৰপিছত এইখিনি ভালকৈ লৰাই পেলাই ইয়াতে ঢাকনি মাৰি দিম তো ঢাকনি খুলি দিলোঁ আৰু কালাৰটো চাওক বহুত বেছি ধুনীয়া হৈছে আমি একো ৰেড চিলি বা কাশ্মীৰী এনেকুৱা ইউজো কৰা নাই কিন্তু কালাৰটো মানে ভাল হৈছে আৰু তাৰ ওপৰতে আমি পানী দি দিম পানী মানে কি হয় আজি মানে পূৰা জুলো নকৰোঁ আৰু একদম ড্ৰাইও নকৰোঁ আজি একদম মানে কিবা গ্ৰেভি টাইপত বনাম বুলি ভাবিছোঁ গতিকে পানী দি পেলাই আকৌ অকণমান ঢাকি পেলাই থৈ দিম ঢাকোন খুলি দিলোঁ আৰু আমাৰ মাংস প্ৰায় হওঁ হৈ আছে আৰু একদম কালাৰটো পুৰা ধুনীয়াকৈ উঠিছে ইয়াৰ ওপৰতে আমি দি দিম ছানৰাইজৰ চাহী গৰম মছলা এই মছলাটো খাই মই বহুত ভাল পাওঁ কেলৈ জানো ইমান ধুনীয়া মানে কিবা টেষ্ট এটা আনি দিয়ে ভাল লাগে আৰু মানে তো ফাইনেলি মই বনোৱা চিকেনৰ এয়া হৈ গ'ল ফাইনেল লুক মোৰ কিবা দেখিয়ে খাওঁ লাগিছে আপোনালোকৰ লাগিছেনে কমেণ্টত জনাব গতিকে বহুত দেৰি নকৰি খাই লওঁ মানে পেটত নিগনি দৌৰি আছে তো আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া মুখ হাত ধুই পিনি শুবলৈ যাম আৰু ভাবিলোঁ আজি ভিডিঅ'টো বাথৰুমতে শেষ কৰি দিওঁ বাকী যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু ইমান সময়লৈকে ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক বহুত ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ' লৈ পেলাই আহিম আপোনালোকৰ ওচৰলৈ বাকী আজি যিহেতু দেওবাৰ আপোনালোকে আশা কৰোঁ বুধবাৰ মানে ভিডিঅ'টো পাব কিয়নো মোৰ এইকেইদিন এক্সাম যে সেইকাৰণে মই ভিডিঅ'টো এডিটো কৰিব নোৱাৰিম মই দিবও নোৱাৰিম তাৰ বাবে চৰি একদম বুধবাৰে পাক্কা পাবই গতিকে আজিলৈ আহিছোঁ ভালে থাকক সকলো সুস্থ থাকক বাই বাই শুভৰাত্ৰি